হেল্ল' এভৰিৱান, মই পাহি আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আহিছোঁ আপোনালোকৰ ওচৰত নতুন এটা ব্লগ লৈ। আজি আমাৰ নামঘৰত আছে শংকৰ উৎসৱ আৰু আমি আজি ভাগৱত ঘূৰাম। চ' আপোনালোকক দেখুৱাই আছোঁ আমি কেনেদৰে কিদৰে ফূৰ্তি কৰিলোঁ। চ' ৰেডি? চ' এইটো হৈছে মোৰ নামঘৰৰ লোক, ৰেডি হৈ গ'লোঁ। এতিয়া আপোনালোকৰ ওচৰত অলপ শ্ব' মাৰিছোঁ, কেনেকুৱা লাগিছে মোক কমেণ্টত জনাব। আৰু পাপাও গাড়ী উলিয়ালে, চ' আমি এতিয়া সকলোৰে যাবলৈ হৈ গ'ল। এতিয়া দুটামান পোষ্ট দিম আপোনালোকৰ ওচৰত, তাৰপাছত এতিয়া মই মোৰ দাদাক দেখুৱাম। এইজন হৈছে মহাপুৰুষ মোৰ দাদা, পুৰঞ্জয় মিপুন, ডক্টৰ পুৰঞ্জয় মিপুন হা। আৰু এয়া হৈছে মোৰ পাপা, ফটো মাৰে বোলে আমাৰ লগত। চ' আমি তিনিজনে মিলি ফটো মাৰিলোঁ আৰু মা ওলাই আছিলে তেতিয়া, তো আমি তিনিজনে মাৰিলোঁ আৰু। আমাৰ ফটোবোৰ কেনেকুৱা লাগিছে জনাব দেই। চিম্পল আৰু, এনেই মাৰিছোঁ আৰু একপি। চ' মা ৰেডি? ওলালা, বাই বাই। মই এইখিনিৰ পৰা উঠিম। চ' এয়া খুলিলোঁ মই আৰু থলোঁ মোৰ টোপোলা। চ' মই এতিয়া উঠিলোঁ, এতিয়া আমি যাবলৈ ৰেডি। আৰু মই এতিয়া আপোনালোকক ৰাস্তা দেখুৱাই দেখুৱাই যাব নোৱাৰিম, বিকজ ৰাস্তা বহুত বেয়া, গাঁৱে গাঁৱে যাব লাগিব। চ' ডাইৰেক্ট নামঘৰত। চ' এয়া নামঘৰ, আহি পাই গ'লোঁ, চবেই সেৱা লৈ আছে। চ' ৰেডি হৈ গ'ল আৰু ওলাবৰ কাৰণে, চাকি জ্বলাই আছে। আৰু এইজনী মোৰ ভণ্টি, আৰু এজনী মই সেৱা লৈছিলোঁ। এতিয়া আৰু দুজনী ভণ্টি আছে মোৰ, তাইতকৈ সৰু যেনিবা, এই দুজনী লাজে লাজে আছে। আৰু এইকেইজনী আমাৰ আই, মিচিক মিচিককৈ হাঁহি দিব কৈছোঁ, হাঁহি দিছে দেই। চ' এতিয়া আৰু ভকতকেইজন এইকেই। চ' আমাৰ এই ভকতকেইজন নাম এফাকি গাবলৈ ৰখি আছে, চ' নামটো গাই ওলাই যাব আৰু। এতিয়া ভাগৱত ওলোৱাৰ সময় হৈ গ'ল, এতিয়া ভাগৱত উলিয়াই আনিছে আৰু যোনে মানে লৈ যায় তেওঁ মাথাত লৈ যাব লাগিব, মাথাৰ ওপৰত। আৰু গোটেই যিমানলৈকে ঘূৰে, আমাৰ আজি মানে বৰষুণ চৰষুণ দি আছে কাৰণে অকল আমাৰ ওচৰ অকল গাঁওখনে ঘূৰাব, নহ'লেতো মানে গোটেই গাঁও 4-5খন 10খন তেনেকৈ গোটেই গাঁওখনে ঘূৰাই, কিন্তু আজি ইমানখন নুঘূৰাই মানে, তো অকল নিজৰ গাঁওখনতে ঘূৰাব। গোটেই বোকা হৈ আছে ৰাস্তা। চ' লাহেকৈ এতিয়া নামঘৰৰ পৰা ওলাই আহিছে, এতিয়া আমি ৰাস্তাই ৰাস্তাই যাম সকলোৱে লাইন পাতি পাতি। লাইনবোৰ চব খেলি মেলি হৈ আছে, এতিয়া ঠিক কৰিম। আৰু বাৰে প্ৰতি বাৰে পৰি পৰি গৈ থাকে অ' মোৰ গামোচাখন, সেইকাৰণে পিঙে মাৰি ল'ব লাগিছিলে। এতিয়া আমি গোটেইকেইজনী এবাৰ এবাৰ চেলফিত ওলাই লৈছোঁ, এতিয়া আমি যাবলৈ ৰেডি হৈ গৈছোঁ। চ' লাইন পাতি আছে, লাইনে লাইনে সোমাব লাগিব এতিয়া। চ' এয়া আমাৰ লাইন, মজা লাগে আকৌ গাইছ, আপোনালোকে এবাৰ গৈ চাবচোন তেনেকৈ ভাগৱত ঘূৰোৱা সময়ত, মজা লাগে কৈছোঁ নহয়, মজা লাগে। চিঞৰ বাখৰ সৰু ডাঙৰ মানে সকলোৱে এনজয় কৰে ইয়াত। আৰু আমাৰ গাঁও এখিতে খতম হয়, চ' আমি এখিতে মানে টাৰ্ণ হৈছোঁ আৰু, তো আমি এপাক ঘূৰিলোঁ তাৰপৰা।
তাৰপিছত এতিয়া এই ইয়াৰ পৰা আৰু ইপাৰ যাবগৈ লাগিব। তো আমি ইয়াৰ পৰা ইপাৰ যামগৈ এতিয়া। এইফালৰ পৰা নামঘৰটো মানে মাজতে আছে বুলি ক'ব লাগিব। নামঘৰৰ পৰা আমাৰ সোঁফালৰটো হৈ গ'ল, এতিয়া আমি বাওঁফালে যামগৈ। আৰু এটা ইণ্টাৰেষ্টিং কথা কৈ দিওঁ আপোনালোকক, আমি যিমান যাম যিমানটা আমি ঘৰ পাৰ হ'ম, তেওঁলোকৰ সকলো ঘৰৰ পৰা ওলাই আহি কিনি গামোচা পাৰে আৰু ধূপ চাকি জ্বলায়, এয়া ধূপ চাকি জ্বলাই সেৱা কৰে আৰু গামোচাখনে আমি চবেই পাৰ হৈ যাব লাগে, তেতিয়া তেওঁলোকে আশীৰ্বাদ পায় বুলি কয় চবেই। ভাইটিয়ে আইকিনি মোৰ পৰা মোবাইলটো কাঢ়ি ল'লে, চ' মই ক'লো মোকো উঠাই দে, মই অকণমান আশীৰ্বাদ দি দিওঁ। এতিয়া আমি গাম দেই, আইও মামাই লাষ্ট কৰিছে দেই। এইটো কোন, এইটো কোন মুঠি দিলে মোৰ দিগদাৰ হ'ব নহয় দেই। হেল্ল' গৌৰৱ, অকণমানে লৈ অকণমানে লৈ ন তো মই যোৱাৰ লগতে এনজয়ো কৰি গৈছোঁ। চ' এতিয়া আমি তামোল খাম, চ' এই মামাই কেনেকৈ তামোল খাইছে চাওক। এয়া ধুনীয়াকৈ তামোলৰ লগত চাধাও লৈ লৈছে পাণৰ লগত, এতিয়া খাব দেই, মই কৈ আছোঁ খোৱা খোৱা। কেমেৰা ওচৰত লাজো কৰিছে কিন্তু খাই দিছে আৰু। আমি এতিয়া ঘূৰি ফুকি আহিলোঁ, তো চাইছোঁ কোনে কি কি কৰিছে, চবেই নিজৰ নিজৰ কাম কৰি আছে দেই। ইয়াতো খানা বনাই আছে, আলু কাটি থৈছে, দালি হৈ গ'ল চাগে মেবি, আৰু ভাতো চাগে এটা চৰু হৈ গ'ল, চব্জি বনাবৰ কাৰণে পিঁয়াজ ভাজি আছে, তো আলু কাটি থৈ দিছে বনাব এতিয়া। তাৰপাছত এয়া চাউল ভাত বনাবৰ কাৰণে, এয়া খিচিৰি ৰেডি হৈ গ'ল, খিচিৰি খাবলৈ কাৰণে এতিয়া আমি চবেই ৰেডি হৈ গ'লোঁ, খিচিৰি ৰেডিও হৈ গ'ল, মানুহ ৰেডি হৈ বহি আছে। চ' এতিয়া আমি খিচিৰি খাম। তেওঁলোকে নেক্সট চব্জি বনাবৰ কাৰণে আদা নহৰু কাটি আছে, যোনটো নেক্সট ভাতৰ লগত খাবলৈ কাৰণে। চ' এইসকল ভকত কেইজন বহি গ'ল, চ' খিচিৰি তেওঁলোকক উলিয়াও দিলে, চবেই সকলোৱে বহি গ'ল চাইডে চাইডে, যোনে যোনে য'ত য'ত বহাইছে চবেই বহি গ'ল, এতিয়া খাবলৈ কাৰণে ৰেডি। অহ, আৰু খিচিৰি আগত অলৰেডি প্ৰসাদ দিলে হা, কিন্তু সেইটো সময়ত মই ভিতৰত আছিলোঁ ভৰি হাত ধুবৰ কাৰণে, চ' সেইটো ভিডিঅ'ই কৰিব নাপালোঁ। চ' খিচিৰি আগত প্ৰসাদ দিলে, তো মাহঁতে লেটকৈ প্ৰসাদ খাইছে, চ' এইটো ভিডিঅ' বনাই দিলোঁ আৰু আপোনালোকৰ ওচৰত। চ' প্ৰসাদ খোৱাটো কিমান ষ্টাইল দি খাইছে, বিকজ মই কেমেৰালৈ সন্মুখত ৰখি আছোঁ যে।
সো আজি ৰাতি আকৌ ভাওনা আছে, ভাওনাৰ ভিডিঅ' মই বনাইছোঁ, ইয়াৰ নেক্সট পাৰ্ট মই আপোনালোকক দেখুৱাই আছোঁ। সো মায়ে খাইছিলে প্ৰসাদ আৰু মই খাম এতিয়া, জীয়েকজনীয়ে খাব এতিয়া খিচিৰি। তো ময়ো অলপ কেমেৰাৰ সন্মুখত ষ্টাইল দি খাইছোঁ আৰু খিচিৰি। আৰু এয়া মোৰ লগত খাই থকাজনী হৈছে মোৰ খুৰী, মাজু খুৰী, যোনটো আমাৰ মাৰ জা জোৱালী। সো গাইজ, ইয়াতে মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু এনেদৰে মোক ছাপৰ্ট কৰি যাব। ইয়াৰ নেক্সট পাৰ্ট আহি আছে দেই।